নমস্কাৰ, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম ইউটিউব চেনেল। মহম্মদ শামী, আপোনালোকে কৈছিলে যে আলোচনা এটা আগবঢ়াব লাগে মহম্মদ শামীৰ ওপৰত, কিন্তু বেলেগ বেলেগ কথা আলোচনা কৰি থাকোঁতে মহম্মদ শামীৰ যিটো টপিক সেইটোৰ ওপৰত আমি আলোচনা কৰিবলৈ সময় পোৱা নাই। চ' আপোনালোকে দেখিলে যে মহম্মদ শামীয়ে কেনেদৰে বিশ্বকাপৰ প্ৰথমখন মেচতে, তেখেতৰ নিজৰ ব্যক্তিগতভাৱে প্ৰথমখন মেচ 2023 বিশ্বকাপৰ নিউজিলেণ্ডৰ বিৰুদ্ধে 5টাকৈ উইকেট দখল কৰি সকলোকে আচৰিত কৰি তুলিলে আৰু সকলোকে ভবাই তুলিলে, ভাবিবলৈ বাধ্য কৰিলে যে এইজন বলাৰক কিয় বেঞ্চত বহাই থোৱা হৈছিলে, এইজন বলাৰক কিয় খেলোৱা হোৱা নাছিলে। চ' তাত বিভিন্ন ধৰণৰ তৰ্ক বিতৰ্ক আছে কিয় তেখেতক খেলোৱা হোৱা নাই। আমাৰ বিভিন্নজনে বিভিন্ন ধৰণৰ মন্তব্য কৰিছে, আমাৰ ভিউৱাৰসকলে এই বিষয়ে কিয় খেলোৱা নাই সেই বিষয়ে আজি আমি আলোচনা কৰিম। চ' আমি দেখিবলৈ পাইছিলোঁ যে ভাৰতীয় ক্ৰিকেট টীমটোৱে এইবাৰ বিশ্বকাপত মহম্মদ শামীক কিয় খেলোৱা নাছিল বুলি ক'লে, প্ৰথমতে আহিব যে দুটা পেচাৰ খেলাইছে। আমি দেখিবলৈ পাইছোঁ যে দুটা পেচাৰ খেলাইছে, তিনিজন যেতিয়া পেচাৰ খেলায় তেতিয়া বেটিঙৰ দিশত যায়। আমি দেখিবলৈ পালোঁ তিনিজন পেচাৰ খেলালে শাৰ্দুল ঠাকুৰক খেলায় আৰু শাৰ্দুল ঠাকুৰক এজ এ মানে বেটিংটো বেছি থকাৰ কাৰণে অলৰাউণ্ডাৰ হিচাপে খেলোৱা হয়, বলিং অলৰাউণ্ডাৰ হিচাপে খেলোৱা হয়, যিহেতু শেষলৈকে যিহেতু বেটিং হৈ যায় শাৰ্দুল ঠাকুৰক খেলালে। বিচিচিৰ ফালৰ পৰা এটা কথা প্ৰকাশ কৰা হৈছিলে এই ক্ষেত্ৰত যে শাৰ্দুল ঠাকুৰক এইটো কাৰণে খেলোৱা হয় কাৰণ শাৰ্দুল যদিহে ওপৰৰ কেইজন ফ্লপ হয় তেতিয়া মানে শেষৰ ফালে যদি বেটিং প্ৰয়োজন হয় তেতিয়া শাৰ্দুল ঠাকুৰে দিব পাৰে। আমি এটা সময় দেখিছিলোঁ যে চাহলক ইণ্ডিয়ান টীমত লোৱা নাছিলে, বিশ্বকাপৰ টীমত লোৱা নাছিলে, কিয় চাহলৰ বেটিং নাই কাৰণে লোৱা নাছিলে, নতুবা চাহলক লোৱাত কোনো প্ৰব্লেম নাছিলে। চ' ইণ্ডিয়ান টীমে মানে বিচিচিআইৰ ফালৰ পৰা এটা কথা একদম স্পষ্ট কৰি দিয়া হৈছে এই ক্ষেত্ৰত যে তেওঁলোকে বেটিংটো বেছি দীঘলীয়া বিচাৰে, সেইবাবে অশ্বিন শেষলৈকে বেটিং থকা মানে মানুহ কিছুমান লৈছে, শাৰ্দুল ঠাকুৰ হওক অশ্বিন হওক। কিন্তু বেটিংটো বেছিকৈ চোৱাটো ইমান সঠিক কথা নহয়, বেটিঙলৈ চাওঁতে কিন্তু শামীক বাদ পৰি গৈছে। আমি দেখিবলৈ পাইছোঁ যে শাৰ্দুল ঠাকুৰক খেলাইছে, অশ্বিনক খেলাইছে, কিন্তু শামী বহি থাকিবলগীয়া হৈছিল ইয়াৰ আগৰ এখন মেটছত। গতিকে বেটিংটো বেছি চোৱাৰ বাবে শামী বহিবলগীয়া হৈছে। আৰু ইংলেণ্ডৰ টীমটো আমি যদি ক'বলৈ যাওঁ, বেটিং বেছিকৈ চাই পেলাই কোনোবা যদি টীমৰ আটাইতকৈ বেছি বিপদ হৈছে, আটাইতকৈ বেছি লোকচান হৈছে, সেইটো হৈছে ইংলেণ্ড ক্ৰিকেট টীম। আৰু এটা কথা আমি দেখিবলৈ পাইছিলোঁ যে স্পিন ফ্ৰেণ্ডলি উইকেটত তিনিজন স্পিনাৰ খেলে, অশ্বিন আহি যায় আৰু পেষ্ট ফ্ৰেণ্ডলি উইকেটত শাৰ্দুল ঠাকুৰ আহি যায়। গতিকে যদিহে পেষ্ট ফ্ৰেণ্ডলি উইকেট হয়, মানে পেচাৰসকলৰ বাবে ভাল উইকেট হয়, তেতিয়াহে হয়তো শামীক খেলাব, এনেকুৱা ধৰণৰ এটা হয়তো প্লেন আছিলে যাৰ বাবে শামীক নেখেলোৱাকৈ বহুৱাই থোৱা হৈছিলে। দেন আমি 3 নম্বৰত আৰু এটা কথা ক'ব পাৰোঁ। 3 নম্বৰ কথাটো হৈছে, এইটো গুৰুত্বপূৰ্ণ কথা, আমাৰ এজন ভিউৱাৰে কমেণ্টত কৰিছিলে, এটা কমেণ্ট ধুনীয়া কমেণ্ট কৰিছিলে, তেখেতে কৈছে যে অশ্বিন হওক আৰু লগতে শামী হওক, বিশেষকৈ শামী বহুৱাই থোৱাৰ মূল কাৰণ হ'ল এওঁলোকক লুকুৱাই ৰখা হৈছে। কেতিয়াবা অধিনায়কে বা টীম মেনেজমেণ্টে কোচে এনেকুৱা কিছুমান প্লেয়াৰক লুকুৱাই ৰাখে, একদম মানে মেইন যিটো মেইন অস্ত্ৰ, সকলোবিলাক শক্তি যিহেতু একেবাৰতে দেখুৱাই নিদিয়ে, সেইবাবে কিছুমান প্লেয়াৰক লুকুৱাই ৰখা হয়। কোনোবা এজনে মন্তব্য কৰিছিলে যে এই নিউজিলেণ্ডৰ লগত হোৱা খেলখনৰ কাৰণেই শামীক লুকুৱাই ৰখা হৈছিলে। গতিকে সেইটো কথাও আমি কিন্তু নুই কৰিব নোৱাৰোঁ, সেইটো এটা ৰণনীতি হয় টীমবিলাকৰ ৰণনীতিত থাকে তেনেকুৱা এটা, এনেকুৱা এজন প্লেয়াৰ যাক লুকুৱাই ৰখা হয়, যাক খেলিব বুলি আগতীয়াকৈ সম্ভেদ দিয়া নহয়, কিন্তু খেলখনত সেইজনক খেলুৱাই পেলাই গুৰুত্বপূৰ্ণ অৱদান কিন্তু সেইজনেহে দিয়া দেখা যায় সেই পাছত। গতিকে শামীৰ ক্ষেত্ৰতো সেইটো হ'ব পাৰে যে শামীক লুকুৱাই ৰাখিছিলে নিউজিলেণ্ডৰ লগত খেলখনৰ বাবে, তেনেকুৱাও হ'ব পাৰে। আৰু এনেকুৱা বিশেষ বিশেষ প্লেয়াৰবিলাকক কেতিয়াবা লুকুৱাই ৰাখি মেইন মেটছত উলিয়াই দিয়া দেখিবলৈ পোৱা যায়। উদাহৰণস্বৰূপে এতিয়া নিউজিলেণ্ডটো আটাইতকৈ ডাঙৰ প্ৰতিপক্ষ ওলাই গ'ল, চাউথ আফ্ৰিকাৰ লগতো খেলাব পাৰে, তেনেকুৱা ইংলেণ্ডৰ লগত খেলাব পাৰে, তেনেকুৱা ধৰণৰ কথা আহে। আৰু আমি যদি ক'বলৈ যাওঁ আৰু এটা কথা, সেইটো কথা হৈছে যে অশ্বিনকো লুকুৱাই ৰাখিছে বুলি কোনোবা এজনে কমেণ্ট কৰিব বিচাৰিছিলে, অশ্বিনক যদি ফাইনেলত অশ্বিনক নমাব এনেকুৱা ধৰণে কৈছে। গতিকে ট্ৰাম্প কাৰ্ড কিছুমানক লুকুৱাই ৰাখিব পাৰে টীমে, সেইটো একদম ইমানো ধৰক অস্বাভাৱিক কথা নহয়, কিছুমান প্লেয়াৰক যে বেঞ্চত বহুৱাই ৰাখিলে বুলিয়ে তেওঁলোকক খেলিবলৈ নিদিয়ে তেনেকুৱা কথা নহয়, মানে মেইনলি তেওঁলোকক লুকুৱাই ৰাখিবও পাৰে। এতিয়া ফাইনেল বা ছেমি ফাইনেল মেচত হয়তো সূৰ্যকুমাৰ যাদৱকো খেলা দিব পাৰে, গতিকে ৰণনীতিৰ অংশ হয় যে অচিনাকি প্লেয়াৰ বা একেৰাহে খেলি নথকা প্লেয়াৰক ভালদৰে প্ৰস্তুত কৰি নমাই দিব পাৰে। এনেকুৱাবিলাক প্লেয়াৰক ঘপককৈ যদি নমাই দিয়ে, ঘপককৈ নমাই দিয়া প্লেয়াৰবিলাকৰ মেইন কথাটো হয় যে এওঁলোকৰ বিৰুদ্ধে প্ৰস্তুত হৈ নাহে বিৰোধী টীম, প্ৰস্তুত হৈ নথকাৰ কাৰণে ৰণনীতিৰ ভিতৰত নাথাকে বিৰোধী টীমৰ, তেওঁলোক নেখেলে বুলি আগতীয়াকৈ মানে এটা ফিক্স হৈ থাকেতো, গতিকে ইমান বেছি মানে ৰণনীতি নাথাকে, গতিকে তেনে অৱস্থাত এনেকুৱা প্লেয়াৰবিলাকে কিন্তু মেটছ উইনাৰ হোৱাৰ আশংকা বহুত বেছি বাঢ়ি যায়। গতিকে সেইটো এটা কথা আহি পৰে যাৰ বাবে শামী হওক অশ্বিন হওক এওঁলোকক হয়তো তেনেকৈ বহুৱাই ৰখা আমি দেখিবলৈ পাব পাৰোঁ। গতিকে অশ্বিনকো তেনেকৈ খেলাই দিব পাৰে ডাঙৰ মেচত, বা সূৰ্যকুমাৰকো কিন্তু ডাঙৰ মেচত লৈ আহিব পাৰে ঘপকৈ।
গতিকে কব নোৱাৰি। গতিকে যি কি নহওক এই ভিডিঅ'টো ইমানেই আছিলে, আমি আশা কৰিছোঁ যে স্বামীয়ে এতিয়াতো 5টা উইকেট লৈ ল'লে, এছিয়াত এতিয়াতো শাৰ্দুল ঠাকুৰৰ ঠাইত স্বামীক আনিবই, কোনো কথাই নাই। আৰু যদিহে এতিয়াও স্বামীক বহুৱাই বেঞ্চত, তেতিয়া আপোনালোকে গম পাই যাব লাগিব যে স্বামীক সেইটোকেই লুকুৱাই ৰাখিছে, লুকুৱাই ৰখাৰ কাৰণে খেলা নাই। যদি মানে মেইন মেটছতহে খেলাব, যদিহে ইয়াৰ পাছৰ পৰা স্বামীক নেখেলায়। কিন্তু বৰ্তমান সময়ত স্বামীয়ে যিটো প্ৰদৰ্শন দিলে, 5টা উইকেট লৈ পেলাই প্ৰমাণ কৰি দেখুৱালে, তাৰপাছত কিন্তু স্বামীক বেঞ্চত বহুৱাৰ কোনো কাৰণ নাই, একেৰাহে খেলাব। কাৰণ প্ৰশ্ন উত্থাপন হ'ব ন মিডিয়াৰ ফালৰ পৰা, ফেন্সৰ ফালৰ পৰা প্ৰশ্ন উত্থাপন হ'ব যে কিয় খেলোৱা নাই স্বামীক। গতিকে নিশ্চিতভাৱে ইয়াৰ পাছৰ খেলবিলাকত স্বামী আহিব লাগে। আৰু শাৰ্দুল ঠাকুৰৰ কথা ক'বলৈ গ'লে, শাৰ্দুল ঠাকুৰ হয়তো ওলাব, স্বামী আহিলেতো শাৰ্দুল ওলাবই লাগিব, গতিকে তেনেকুৱাই হ'ব পাৰে মোৰ মতে। গতিকে যি কি নহওক আমি এইটো পাছত গম পাম, তেখেতক একেৰাহে খেলায় নে গুৰুত্বপূৰ্ণ মেটছত খেলায় নে নাই, কেনেকৈ কি কৰে সেইটো চাবলগীয়া হ'ব। বাকী কিন্তু এতিয়া যিটো প্ৰদৰ্শন, তাৰপাছত কিন্তু খেলাবলৈ বাধ্য। বাকী যি কি নহওক এই ভিডিঅ'টো অলপ আলোচনা কৰিবলগীয়া আছিলে, আলোচনা কৰিলোঁ। আৰু যদিহে ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাৰিব, তেতিয়ালৈকে।